নমস্কাৰ, মই আছিলে বিনয় কাশ্যপ। আজি মকৰ লগ্নৰ কাৰণে ট্ৰেঞ্জিটত গ্ৰহবিলাকে কি কি ফল দিব সেইটোৰ ওপৰত আলোচনা কৰিম। ঠিক আছে, টপিকটো হ'ব মকৰ লগ্ন। মকৰ লগ্ন বিষয়টো হ'ল ট্ৰেঞ্জিট। চাওক, আমি আগতেও কৈছো যে গ্ৰহৰ শত্ৰু মিত্ৰ এটা বেলেগ বস্তু, আৰু যেতিয়া প্ৰেডিকশ্যন চাম, ফলাদেশ চাম, তেতিয়া আমি সেই ৰাশিটোৰ শত্ৰু মিত্ৰ চাব লাগিব। ইয়াতে মকৰ এটা ৰাশি হয়, আৰু সেই ৰাশিত কি কি গ্ৰহৰ শুভ প্ৰভাৱ থাকে, কি কি গ্ৰহৰ অশুভ প্ৰভাৱ থাকে, সেইটো চাব লাগিব। দুটা কিন্তু বেলেগ বেলেগ। ঠিক আছে, আজি আমাৰ টপিকটো হ'ব মকৰ লগ্নত কি কি গ্ৰহৰ শুভ ফলদায়ী হয়, কি কি গ্ৰহ অশুভ ফলদায়ী হয়। তাৰ লগতে আমি মকৰ লগ্ন কুণ্ডলীখন বনাই লওঁ। দহ নম্বৰ হল, দহ নম্বৰ যিটো লিখা আছে সেইটো হল মকৰ লগ্ন। ঠিক আছে, এতিয়া প্ৰথমতে আমি জানিব লাগিব যে শুভ মকৰ লগ্নৰ শুভ ভাৱ কি কি। ঠিক আছে, শুভ ভাৱ আমি ভালকে জানো যে 1, 5, 9 আৰু 4, 10 নৈসৰ্গিক ভাৱে শুভ এইকেইটা ভাৱ। তাৰপিছত অশুভ ভাৱ কি কি হব? অশুভ ভাৱ 6, 8, 12, 2, 7। ঠিক আছে, এইকেইটা ভাৱ নৈসৰ্গিকভাৱে শুভ। 3 আৰু 11 বৰ বিশেষ এটা, যিহেতু ত্ৰিশদায় ভাৱৰ অধিপতি হয়, ত্ৰিশদায় ভাৱ হয়, ইমান এটা নিগেটিভ নহয়, বস্তুবিলাকৰ কাৰকত্বহে বঢ়ায় তেওঁলোকে। ঠিক আছে, তো এইকেইটা শুভ ভাৱ আৰু অশুভ ভাৱ। এতিয়া আমি মকৰ লগ্নৰ কাৰণে শত্ৰু যিকেইটা গ্ৰহ মিত্ৰ বা শুভ গ্ৰহ বা অশুভ গ্ৰহ কেইটা আমি জানিম। যে শুভ গ্ৰহ মকৰৰ কাৰণে, শুভ গ্ৰহ কি হব? যিহেতু মকৰ লগ্নৰ অধিপতি শনি দেৱতা, শনি দেৱতা হব মকৰ লগ্নৰ কাৰণে অত্যন্ত শুভ গ্ৰহ। তাৰপিছত বুধ দেৱতা আৰু শুক্ৰ দেৱতা, এইকেইটা গ্ৰহ হল মকৰ লগ্নৰ কাৰণে অত্যন্ত শুভ ফলদায়ী। আৰু অশুভ ফলদায়ী গ্ৰহ কি কি হব? অশুভ ফলদায়ী গ্ৰহ মংগল, ৰবি আৰু গুৰু বৃহস্পতি। গুৰু বৃহস্পতি হব ইয়াতে অশুভ ফলদায়ী গ্ৰহ। আৰু মকৰ লগ্নৰ কাৰণে সমগ্ৰহ, নিউট্ৰেল প্লেনেট, সমগ্ৰহ হব চন্দ্ৰদেৱতা। চন্দ্ৰদেৱতা মকৰ লগ্নৰ কাৰণে শুভ ফলদায়ী না অশুভ ফলদায়ী? এতিয়া যেতিয়া শুভ ফলদায়ী গ্ৰহ, মকৰ লগ্নৰ শুভ ফলদায়ী গ্ৰহ যেতিয়া শুভ ভাৱৰ মাজেদি পাৰ কৰিব, ই অত্যন্ত শুভ ফলদায়ী, শুভ ফল প্ৰদায়ক হৈ যায়, শুভ ফল দিয়ে। ঠিক আছে, কত কত দিব? শুক্ৰ শনি, শুক্ৰ শনি বুধ দেৱতা যদি 1, 5, 9, 4, 10 ভাৱেদি যেতিয়া ট্ৰেঞ্জিটত পাৰ কৰিব, তেনেহলে অত্যন্ত শুভ ফলদায়ী হব। আৰু ঠিক তেনেকে শনি বুধ শুক্ৰ যদি অশুভ ফল, অশুভ ভাৱৰ মাজেদি যদি পাৰ কৰে 6, 8, 12, 2, 7 তেনেহলে কি হব? ইয়াৰ নিগেটিভিটি বৰ বিশেষ নকমিলেও বাঢ়িও নাযায়। কাৰণ কিয়? এইকেইটা গ্ৰহ শনি বুধ শুক্ৰ মকৰ লগ্নৰ কাৰণে শুভ ফলদায়ী গ্ৰহ, তো নিগেটিভিটি ইমান নবঢ়ায়। কিন্তু অশুভ গ্ৰহ, লগ্নৰ কাৰণে অশুভ গ্ৰহ মংগল, ৰবি, বৃহস্পতি, যিহেতু লগ্নৰ শত্ৰু গ্ৰহ হয়, যেতিয়া শুভ ভাৱৰ মাজেদি পাৰ কৰিব, শুভ ফল ইমান বিশেষ শুভ ফল নহয়, শুভ ফলপ্ৰদ নহয়। কিন্তু এই অশুভ গ্ৰহবোৰ, মকৰ লগ্নৰ কাৰণে অশুভ গ্ৰহবোৰ যদি অশুভ ভাৱৰ মাজেদি যদি পাৰ কৰি দিয়ে, তেনেহলে সেই ট্ৰেঞ্জিটত সদায় অশুভ ফল দিব, অশুভ ফল লাগাতকৈ বেছি বৃদ্ধি কৰাই দিব। তাৰপিছত চন্দ্ৰ যিহেতু সমগ্ৰহ হয়, যদি শুভ ভাৱৰ মাজেদিও পাৰ হয়, তাতো বৰ বিশেষ অশুভ ফল, শুভ ফল নিদিয়ে, অশুভ গ্ৰহৰ মাজেদিও, ভাৱৰ মাজেদি পাৰ হলেও বৰ বেছি অশুভ ফল ইয়াক দিয়া দেখা পোৱা নাযায়। সেইকাৰণে আমি সদায় ট্ৰেঞ্জিট যেতিয়া চাওঁ, মনত ৰাখিব লাগিব যে সেই ৰাশিটোৰ কোন কোন গ্ৰহ পাৰ্টিকুলাৰলি শুভ ফলদায়ী নে অশুভ ফলদায়ী, আৰু সেই শুভ ফলদায়ী গ্ৰহবিলাক যদি শুভ ভাৱৰ মাজেদি পাৰ হয়, তেনেহলে শুভ ফল দিয়ে, আৰু অশুভ ভাৱৰ মাজেদি যদি পাৰ হয়, তেনেহলে অশুভ ইমান বেছি নিদিয়ে। কিন্তু যিবিলাক অশুভ গ্ৰহ শুভ ভাৱৰ মাজেদিও যদি পাৰ হয়, শুভ প্ৰভাৱ বৰ বিশেষ নিদিয়ে,
কিন্তু অশুভ ভাবৰ মাজেদি যদি পাৰ হৈ যাব লাগাতকৈ বেছি অশুভ প্ৰভাৱ জাতক বা জাতিকাই সেই ট্ৰেঞ্জিটৰ সময়ত পাব আৰু নিউট্ৰেল প্লেনেটৰ কথা হল কি যে শুভ ভাবৰ মাজেদি পাৰ কৰিও কৰিলেও বৰ বেছি শুভ ফলদায়ী নহয় অশুভ ফলৰ ভাবৰ মাজেদি পাৰ কৰিলেও বৰ বেছি অশুভ ফলদায়ী নহয় সেইকাৰণে আমি লগ্নৰ কি কি গ্ৰহ শুভ কি কি অশুভ কোনটো সমগ্ৰহ সেই বিষয়ে জনা অত্যন্ত দৰকাৰ এনেকে আমি ট্ৰেঞ্জিট যেতিয়া চাম তেতিয়া দৰকাৰ কিন্তু মই বাৰে বাৰে কওঁ যে লগ্ন কুণ্ডলী এখন হল মেইন লগ্ন কুণ্ডলী মই আমি ইভেণ্ট বিলাক চাওঁ যে ইভেণ্ট তাত দিছে নে নাই বিয়া চাকৰি সন্তান বিদ্যা আদি দিছে নে নাই যদি দিছে তাক আমি দশা অন্তৰদশাত চাম দশা অন্তৰদশাটো যদি মোহৰ মাৰি দিয়ে তাৰপিছত আমি সময় উলিওৱাৰ কাৰণে ট্ৰেঞ্জিট চাম এই তিনিটাৰ ভিতৰত এটাও যদি নিগেটিভ আহে তেনেহলে ৰিজাল্টত সদায় প্ৰব্লেম আহে তো এনেকে আমি ট্ৰেঞ্জিট চাব পাৰোঁ আশা কৰো এই ভিডিঅটো সামান্য হলেও এষ্ট্ৰলজিৰ বিষয়ে আপোনালোকক নলেজ দিব আৰু যদি মোৰ ভিডিঅ' চাই ভাল লাগে তেনেহলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ।